নমস্কাৰ ষ্টুডিঅ'ত মই পৰিমিতা এই মুহূৰ্তত লৈ আহিছো এক বিশেষ খবৰ কোনে দখল কৰিব হোৱাইট হাউচ আৰু আমেৰিকাত ডনাল্ড ট্ৰাম্প নাম জো বিডেন বৰ্তমানৰ মার্কিন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে পুনৰ হোৱাইট হাউচ দখল কৰিবলৈ সক্ষম হ'বনে নে ট্ৰাম্পক উফৰাই হোৱাইট হাউচ দখল কৰিব জো বিডেনে আৰু কিছু সময়ৰ পিছতে নিৰ্বাচিত হ'ব আমেৰিকাৰ নতুন ৰাষ্ট্ৰপতি কৰোনাই বিধ্বস্ত কৰি যোৱা আমেৰিকাত এতিয়া নিৰ্বাচনৰ বতাহ আজি আমেৰিকাত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰপতি নিৰ্বাচন 46 সংখ্যক ৰাষ্ট্ৰপতি নিৰ্বাচন কৰিব আমেৰিকাৰ জনতাই আজি আমেরিকাত অনুষ্ঠিত হব রাষ্ট্রপতি নির্বাচন নির্বাচিত করা হব আমেরিকার 46 সংখ্যক রাষ্ট্রপতি 24 কোটি লোকে ভোটদান করব এই নির্বাচনত আমেরিকার 50খন রাজ্যত অনুষ্ঠিত হব ভোট গ্রহণ আমেরিকাত পুয়া 6 বজার পৰা নিশা 9 বজালৈ চলিব ভোট গ্রহণ আর ভারতীয় সময় অনুসরি সন্ধ্যা 4:30 মিনিটৰ পৰা আৰম্ভ হব ভোট গ্রহণ আমেরিকার রাষ্ট্রপতি নির্বাচনত ডনাল্ড ট্রাম্প বনাম জো বিডেন ডেমোক্রেটিক পার্টির রাষ্ট্রপতি পদর প্রার্থী হয়েছে জো বিডেন রিপাবলিকান পার্টির রাষ্ট্রপতি পদর প্রার্থী হয়েছে ডনাল্ড ট্রাম্প উপরাষ্ট্রপতি পদর বাবে যুঁজ চলিব কমলা হেরিস আর মাইক পেন্সর মাজত উপরাষ্ট্রপতি পদর বাবে ডেমোক্রেটিক পার্টির প্রার্থী কমলা হেরিস আৰু উপৰাষ্ট্ৰপতি পদৰ ৰিপাব্লিকান পাৰ্টিৰ প্ৰাৰ্থী হৈছে মাইক পেন্স উপৰাষ্ট্ৰপতি পদৰ বাবে ডেমোক্ৰেটিক পাৰ্টিৰ প্ৰাৰ্থী কমলা হেৰিস আৰু উপৰাষ্ট্ৰপতি পদৰ ৰিপাব্লিকান পাৰ্টিৰ প্ৰাৰ্থী হৈছে মাইক পেন্স নিৰ্বাচনৰ পূৰ্বে অতি কমেও 9.2 কোটি লোকে ভোটদান কৰিছে আমি এই মুহূৰ্তত জনাই আছো আমেৰিকাত নিৰ্বাচনৰ বতাহ বলিছে আৰু আজি নিৰ্ণয় হ'ব বিডেন অথবা ডনাল্ড ট্ৰাম্পৰ ভাগ্য কোনে দখল কৰিব হোৱাইট হাউচ আমেৰিকাত ডনাল্ড ট্ৰাম্প বনাম জো বিডেন বৰ্তমানৰ মার্কিন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে পুনৰ হোৱাইট হাউচ দখল কৰিবলৈ সক্ষম হ'বনে নে ট্ৰাম্পক উফৰাই হোৱাইট হাউচ দখল কৰিব জো বিডেনে আৰু কিছু সময়ৰ পিছতেই নিৰ্বাচিত হ'ব আমেৰিকাৰ নতুন ৰাষ্ট্ৰপতি কৰোনাই বিধ্বস্ত কৰা আমেৰিকাত এতিয়া ভোটৰ বতাহ নিৰ্বাচনৰ বতাহ আৰু আজি আমেৰিকাত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰপতি নিৰ্বাচন 46 সংখ্যক ৰাষ্ট্ৰপতি নিৰ্বাচন কৰিব আমেৰিকাৰ জনতাই গতিকে এই মুহূৰ্তত তুমুল প্ৰতিদ্বন্দ্বিতা হ'ব বৰ্তমানৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্প আৰু জো বিডেনৰ মাজত এবাৰ নিৰ্বাচিত কৰা হ'ব আমেৰিকাৰ 46 সংখ্যক ৰাষ্ট্ৰপতি আৰু 24 কোটি জনতাই ভোটদান কৰিব এই নিৰ্বাচনত 50খন ৰাজ্যত অনুষ্ঠিত হ'ব ভোট গ্ৰহণ আৰু আমেৰিকাৰ সময়মতে পুৱা 6 বজাৰ পৰা নিশা 9 বজালৈ চলিব ভোট গ্ৰহণ ভাৰতীয় সময় অনুসৰি সন্ধিয়া 4:30 পৰা আৰম্ভ হ'ব ভোট গ্ৰহণ আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত ডনাল্ড ট্ৰাম্প বনাম জো বিডেন ডেমক্ৰেটিক পাৰ্টিৰ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী হৈছে জো বিডেন আৰু ৰিপাব্লিকাৰ পাৰ্টিৰ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী হৈছে ডনাল্ড ট্ৰাম্প উপৰাষ্ট্ৰপতি পদৰ বাবে যুঁজ চলিব কমলা হেৰিচ আৰু মাইক পেন্সৰ মাজত আৰু কমলা হেৰিচ হৈছে ডেমক্ৰেটিক পাৰ্টিৰ প্ৰাৰ্থী আনহাতে মাইক পেন্স হৈছে ৰিপাব্লিকান পাৰ্টিৰ প্ৰাৰ্থী আৰু ইতিমধ্যে নিৰ্বাচনৰ পূৰ্বে অতি কমেও 9.2 কোটি লোকে ভোটদান কৰিছে গতিকে আজিৰ ভিতৰতে নিৰ্ণয় হ'ব বিডেন অথবা ডনাল্ড ট্ৰাম্পৰ ভাগ্য আৰু দুয়োজনৰ মাজত হ'ব তুমুল প্ৰতিদ্বন্দ্বিতা আৰু ইতিমধ্যে আমেৰিকাৰ পুৱাৰ সময়মতে সময় অনুসৰি 6 বজাৰ পৰা নিশা 9 বজালৈ ভোট গ্ৰহণ হ'ব আৰু 50খন ৰাজ্যত অনুষ্ঠিত হ'ব ভোট গ্ৰহণ ভাৰতীয় সময় অনুসৰি সন্ধিয়া 4:30 পৰা আৰম্ভ হ'ব আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ভোট গ্ৰহণ